খিলখাকুত দিখা প্রশাসনৰ উচ্ছেদৰ যুঁজা ঘটনা কেন্দ্ৰ কৰি বৰ্তমান সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ নিজৰ স্থিতিতে অটল হৈ আছে খিলখাকুৰ জনতা কোনো কাৰণতে উচ্ছেদ চলাবলৈ নিদিয়াৰ হুংকাৰ প্ৰদান কৰিছে অঞ্চলটোৰ ৰাইজে উচ্ছেদ চলালে তেজৰ নৈ বব বুলি হুংকাৰ প্ৰদান কৰিছে ৰাইজে Sir, sare soita soita mano nahi pele koise apuna loken silsakur moho tu eri dibo lagibo. Eto jehetu sarkaror mati hoy apuna loke jeno jiman protest kori thako jiman dhorna kori thako apuna eto ekku kam nhobo. Apuna eto moho momota jeto affection ase amar silsakur loi pele eto tumar eri dibo lagibo eto koise. Ar tar pisot JCB loi ahile pas soita man JCB loi ahile amak threatening korile. Ami bar bar request korisu apuna loke eto apuna রাস্তা যেবিলাক বেয়া করিব কইছে এইটু করিব না লাগে বলি রিকোয়েস্ট করার সত্ত্বেও হেতে বারবার আমাক ধমকি দিছে আর এইটু আমি জিএমটি যেহেতু রাতি বেলা কাম করিব হয় আমি হদাই কই থাকো মিডিয়ান রাতি টাইম টেবিল নাই ইহর যেতিয়া জেনেকা ইচ্ছে এই হিসাবতে আহি থাকে কিন্তু কালি আমি সারপ্রাইজ হয়ে গেল যেতিয়া পুলিশ আহি পেলে এনেকা আফটার 6 or 6:30 PM এনেকা আহি পেলে আমাক মানে কিবা এটা বেয়াকে হিওর পরিস্থিতি মানে উত্তেজিত করিব এইটো কারণে আমার ধিক্কার দিব লাগিব প্রশাসনৰ পৰা যদি বারে বারে এটা কথাই যদি কব পাৰিছে যে উচ্ছেদ চলিব তেতিয়াহলে আমিও তেখেতসকলে সকিয়াই দিব বিচাৰিছো যে আমি প্ৰতিবাদ কৰি গৈয়ে থাকিম আৰু এতিয়া যিহেতু যোৱাকালি দেখিব পাইছে যে তেখেতসকলে এটা সাধাৰণ কথা লৈ পেলাই আহিছে যে পাঞ্জাবাৰী পানী ৰৈ আছে সেইটো কাৰণে আমি ৰাস্তা কাটিবলৈ আহিছোঁ নলা কাটিব আহিলেও বোলে বেলেগ কথা তেখেতসকলে ৰাস্তা কাটি পেলাই কি পানী বোৱাব নাজানো কিন্তু আমি তেখেতসকলক কৈ দিব বিচাৰিছোঁ যে ৰাতি যদি এনেকুৱা চোৰৰ নিচিনাকৈ আহি পেলাই যদি দালালগিৰি চলাব আহে গুণ্ডাগিৰি ৰাজ চলাব আহে তেতিয়াহ'লে কিন্তু আমি তেজৰ নৈ বোৱাবৰ কাৰণে কিন্তু আমি ৰখি ৰৈ নাথাকোঁ আমি তেজৰ নৈ বোৱাবৰ কাৰণে আমি আগুৱাই যাব পাৰোঁ কাৰণ আমি এনেকুৱা অসমীয়াৰ ওপৰত অত্যাচাৰ চলি থকা আৰু আমি সহ্য কৰিব নোৱাৰোঁ যিহেতু তেখেতসকলে চৰকাৰৰ পৰা কিবা কাম কৰিব আহিছে দিনৰ ভাগত আহক কিন্তু তেখেতসকলে 6:30 বজাৰ পিছত গুণ্ডাগিৰি ৰাজ চলাবৰ কাৰণে দালালগিৰি ৰাজ চলাবৰ কাৰণে কিহৰ কাৰণে আহে ৰাতি চোৰহে আহে তেখেতসকলে অসম চৰকাৰৰ ফালৰ পৰা যি অসম প্ৰশাসন দিছে তেখেতসকলে কি চোৰ নেকি যে ৰাতি 6:30 বজাৰ পিছত তেখেতসকলে কাম কৰিব আহিছে আমাৰো স্থিতি স্পষ্ট আমাক মাটি লাগিব কারণ ইয়াত যদি চাই আপনাদের সকল থলুয়া খিলঞ্জীয় অসমীয়া মানুষ গতি আমি কোনো কারণত মাটি এড়াই ইয়াত প্রশ্ন উঠিব নোৱাৰে এয়া আমার অধিকার এই যুঁজখন কেবল শিলাকুর পাৰৰ কেইটামান পৰিয়ালৰ কেইবিঘামান মাটিক লৈ নহয় এই যুঁজখনত এতিয়া আমার জাতীয় প্রশ্নটো হৈছে যে মাটি কার হাতত থাকিব আমি কৈছো মাটি অসমীয়া থলুয়া খিলঞ্জীয়া মানুহৰ হাতত থাকিব দুখীয়া মানুহৰ হাতত থাকিব আৰু চৰকাৰে বনিয়াৰ পক্ষ লৈ চৰকাৰে কৈছে মাটি বনিয়া পুঁজিপতি আৰু অনা অসমীয়া মানুহৰ হাতত থাকিব গতিকে আমাৰ যুদ্ধখন স্পষ্ট আমি থলুৱা মানুহৰ হাতত মাটি ৰক্ষা কৰিবৰ কাৰণে অসমীয়া মানুহৰ হাতত ভূমি অধিকাৰ দিবৰ কাৰণে আমি যুদ্ধৰ পাতনি মেলিছোঁ শিলহাকুৰ পৰা আৰম্ভ হোৱা যুদ্ধখন সমগ্ৰ অসম ব্যাপী আমি লৈ যাম গতিকে চৰকাৰক আমি আহ্বান জনাইছোঁ চৰকাৰে যদি ঘা খুচৰি বহল কৰিব বিচৰা নাই চৰকাৰে যদি সমগ্ৰ অসমতে খিলঞ্জীয়া মানুহৰ মাটি অধিকাৰ সংগ্ৰামখন শিলহাকুৰ পৰা বিয়পাই দিব বিচৰা নাই অসমীয়া মানুহক যদি জাগৃত কৰিব বিচৰা নাই তেতিয়াহ'লে থলুৱা মানুহক শিলহাকুৰ ৰাইজৰ লগত কথা পাতক আৰু আলোচনা কৰি যিবিলাক মানুহক ঘৰ ভাঙিলে তেওঁলোকক ক্ষতিপূৰণৰ পুনৰ সংস্থাপন আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত